খনৰ পিছত সিখন জিলাৰ উপায়ুক্ত টার্গেট সাইবাৰ অপৰাধীৰ মৰিগাঁও কামৰূপ মহানগৰ জিলাৰ পিছত বৰপেটাৰ উপায়ুক্ত এবাৰ টার্গেট হৈছে। বৰপেটা জিলা উপায়ুক্তৰ নামতো ধন বিচাৰি বাৰ্তা প্ৰেৰণ কৰা হৈছে। 9044448730 নম্বৰৰ জৰিয়তে বাৰ্তা প্ৰেৰণ কৰা হৈছে। এবাৰ সাইবাৰ অপৰাধীৰ টার্গেট হৈ পৰিছে মন্ত্ৰী প্ৰশাসনিক বিষয়াসকল। ইখনৰ পাছত সিখন জিলাৰ উপায়ুক্ত এতিয়া টার্গেট হৈছে আৰু সাইবাৰ অপৰাধীৰ টার্গেট হৈ পৰিছে। আৰু এবাৰ দেখিবলৈ পোৱা গৈছে মৰিগাঁও আৰু কামৰূপ মহানগৰ জিলাৰ পিছত বৰপেটাৰ উপায়ুক্তগৰাকী টার্গেট হৈছে। বৰপেটা জিলা উপায়ুক্তৰ নামতো ধন বিচাৰি বাৰ্তা প্ৰেৰণ কৰা হৈছে। এটা নম্বৰৰ জৰিয়তে সেই বাৰ্তা প্ৰেৰণ কৰা হৈছে। নম্বৰটো আমি জনাব বিচাৰিম, 9044448730 এই বিশেষ নম্বৰটোৰ জৰিয়তে বাৰ্তা প্ৰেৰণ কৰা হৈছে। এটা গুৰুত্বপূৰ্ণ খবৰ আমি জনাইছোঁ, এতিয়া চাইবাৰ অপৰাধীৰ অন্যতম এতিয়া টার্গেট হৈ পৰিছে মন্ত্ৰীসকল বা বিষয়াসকল। কাৰণ ইয়াৰ পূৰ্বে মন্ত্ৰী বিমল বৰা চাইবাৰ অপৰাধীৰ আক্ৰমণৰ বলি হৈছিল আৰু এতিয়া মন্ত্ৰীৰ পাছত দেখিবলৈ পোৱা গৈছে উপায়ুক্তসকল টার্গেট হৈ পৰিছে চাইবাৰ অপৰাধীৰ। আৰু এইবাৰ দেখিবলৈ পোৱা গৈছে কামৰূপ মৰিগাঁৱৰ পাছত আন এগৰাকী উপায়ুক্ত এতিয়া চাইবাৰ অপৰাধীৰ টার্গেট হৈ পৰিছে।